এইটো এটা কি বস্তু ওলালে নেশ্যনেল হাইৱেটো গুৱাহাটীৰ মাজেদি নহয় নেকি বাবা ইয়াতে মেডিকেল কলেজ আছে ইয়াতে নাৰ্ছিং কলেজ বোলে নাড্ডা গৈছে নাড্ডাটো গাড়ীৰ পৰা এক মুহূৰ্তটো নামা নাই গেষ্ট হাউচত গাড়ীত উঠিছে কলাক্ষেত্ৰত গাড়ীত নামিছে ফুটপাথৰ পৰা কোনোবা মানুহে ৱেভ কৰিছে সেইটোতো কোনো পদযাত্ৰা কৰা নাই জে পি নাড্ডাই এতিয়া মই গ'লেও ফুটপাথত মানুহ থাকে সেইটোতো সেইটোতো কোনো সেইটোতো ৰ'দ শ্ব' নহ'ল চাৰে নটা বজাত পাৰ্মিশ্যন খুলিছে স্কুল হয়নে নহয় সেইটো সময়ত কলেজ হয় নে নহয় সেইটো মই কংগ্ৰেছক ভালৰ কাৰণে এডভাইচ দিছোঁ যে এনেই ভোট নিদিয়ে আৰু এইবিলাক কৰিলে আৰু নিদিব মানুহ সেইটো আপোনালোকে উলিয়াই দিলে গুৱাহাটীৰ মাজেদি মই কিবা এনেকুৱা কৈছোঁ নেকি যে ব্ৰহ্মপুত্ৰৰ মাজে উঠি পেলাই জাহাজেদি পাৰ হৈ যাওক গুৱাহাটী টাচ নকৰিব নেশ্যনেল হাইৱেটো গুৱাহাটী নহয় নেকি এইটো ৰিং ৰোড হৈ গ'ল এতিয়া মই কৈছোঁ যে এই জি এছ ৰোডটো ব্যৱহাৰ নকৰিব যে জি এছ ৰোড আৰু চানমাৰী ৰাস্তাটো এটা ৰোড এভইড কৰিব দিছোঁ গুৱাহাটী এভইড কৰিব দিয়া নাই ইয়াতে আপোনালোকৰে কষ্ট হ'ব পিছত মানুহে তেওঁলোকক গালি পাৰিব জোৰ কৰি আহিলেতো মই একো নকওঁ মই আগতে কৈছোঁ যে মই আৰু তাতে পুলিচ ৰখাই তেওঁলোকক ৰখাই মই তামাচা নকৰোঁ আইল ৰেজিষ্টাৰ কেছ হ আৰু তেওঁলোকৰ যি দুজন ৰেলীটোৰ ইনচাৰ্জ আছে ছাৰ বাইজু আৰু এজন তেওঁলোকৰ ওপৰত আকৌ কেছ ৰেজিষ্টাৰ কৰিম যদি গুৱাহাটী দি যায় মাজেদি মানে জি এছ ৰোডেদি যায় বাকী নেশ্যনেল হাইৱেত যিমান মানুহ আনে ইভেন নেশ্যনেল হাইৱেও চাৰে নটা বজাত কি অৱস্থা হৈ থাকে আপোনালোকে কওকচোন গড় চুক গড় চুক আই এছ বি টি কি অৱস্থা হৈ থাকে চানডে হ'লে মই এলাউ কৰি দিম কোনো কথা নাই এইটো এটা কি বস্তু ওলালে নেশ্যনেল হাইৱেটো গুৱাহাটীৰ মাজেদি নহয় নেকি বাবা ইয়াতে মেডিকেল কলেজ আছে ইয়াতে নাৰ্ছিং কলেজ বোলে নাড্ডা গৈছে নাড্ডাটো গাড়ীৰ পৰা এক মুহূৰ্তটো নামা নাই গেষ্ট হাউচত গাড়ীত উঠিছে কলাক্ষেত্ৰত গাড়ীত নামিছে ফুটপাথৰ পৰা কোনোবা মানুহে ৱেভ কৰিছে সেইটোতো কোনো পদযাত্ৰা কৰা নাই জে পি নাড্ডাই এতিয়া মই গ'লেও ফুটপাথত মানুহ থাকে সেইটোতো সেইটোতো কোনো সেইটোতো ৰোড শ্ব' নহ'ল চাৰে নটা বজাত পাৰ্মিশ্যন খুজিছে স্কুল হয় নে নহয় সেইটো সময়ত কলেজ হয় নে নহয় সেইটোতো মই কংগ্ৰেছক ভালৰ কাৰণে এডভাইচ দিছোঁ যে এনেই ভোট নিদিয়ে আৰু এইবিলাক কৰিলে আৰু নিদিব মানুহ সেইটো আপোনালোকে উলিয়াই দিলে গুৱাহাটীৰ মাজেদি মই কিবা এনেকুৱা কৈছোঁ নেকি যে ব্ৰহ্মপুত্ৰৰ মাজে উঠি পেলাই জাহাজেদি পাৰ হৈ যাওক গুৱাহাটী তাতছ নকৰিব নেশ্যনেল হাইৱেটো গুৱাহাটী নহয় নেকি তো ৰিং ৰোড হৈ গ'ল এতিয়া মই কৈছোঁ যে এই জি এছ ৰোডটো ব্যৱহাৰ নকৰিব যে জি এছ ৰোড আৰু চানমাৰী ৰাস্তাটো তাৰ ৰোড এভইড কৰিব দিছোঁ গুৱাহাটী এভইড কৰিব দিয়া নাই ইয়াতে আপোনালোকৰে কষ্ট হ'ব পিছত মানুহে তেওঁলোকক গালি পাৰিব জোৰ কৰি আহিলেতো মই একো নক'ম আগতে কৈছোঁ যে মই আৰু তাতে পুলিচ ৰখাই তেওঁলোকক ৰখাই মই তামাচা নকৰোঁ আইল ৰেজিষ্টাৰ কেচ হ' আৰু তেওঁলোকৰ যি দুজন ৰেলীটোৰ ইনচাৰ্জ আছে বাইজু আৰু এজন তেওঁলোকৰ ওপৰত আকৌ কেছ ৰেজিষ্টাৰ কৰিম যদি গুৱাহাটী দি যায় মাজেদি মানে জি এছ ৰোডেদি যায় বাকী নেশ্যনেল হাইৱে যিমান মানুহ আনে ইভেন নেশ্যনেল হাইৱেও চাৰে নটা বজাত কি অৱস্থা হৈ থাকে আপোনালোকে কওকচোন গড় চুক গড় চুক আই এছ বি টি কি অৱস্থা হৈ থাকে চানডে হ'লে মই এলাউ কৰি দিম কোনো কথা নাই